নমস্কাৰ আজি মই আপোনালোকক দেখুৱাম যে আমি ওয়েবসাইট ইউজ কৰি কেনেকৈ ব্যাকগ্ৰাউণ্ড চেঞ্জ কৰিব পাৰোঁ তাৰ কাৰণে আমি প্ৰথমতে ক্ৰোম ব্ৰাউজাৰটো খুলি লৈছো আৰু চাওক এতিয়া মই ইয়াতে সাৰ্চ কৰিম ফটো ব্যাকগ্ৰাউণ্ড চেঞ্জ বুলি আহি গৈছে দেখিছে তাৰপিছত মই এন্টাৰ দি দিছো এতিয়া আমাৰ প্ৰথম যেটো লিংক আহিছে ৰিমুভ background from image for free দেখিছে ইয়াতে মই জাস্ট ক্লিক কৰিম এটো ওপেন কৰি লম আৰু এতিয়া ওপেন কৰাৰ পিছত দেখিছে আপোনালোকে আপলোড ইমেজ আহিছে তো ইয়াতে মই ক্লিক কৰিম আৰু ইয়াৰ পৰা এখন ফটো মই চুজ কৰি লম এই ফটোখন মই চুজ কৰি লৈছো এতিয়া দেখিছে আমাৰ ব্যাকগ্ৰাউণ্ডটো ৰিমুভ হৈ আছে আৰু এতিয়া আপোনালোকে ইয়াতে দেখিছে ব্যাকগ্ৰাউণ্ড ইৰেজাৰ ৰিস্টোৰ তাৰ পাছতে আছে ইফেক্ট তাৰ পাছতে আছে ক্ৰিয়েট ডিজাইন তা আপোনালোকে ইয়াতে দেখিছে ব্যাকগ্ৰাউণ্ড এটা ব্যাকগ্ৰাউণ্ডত যাব তাতে কালাৰ পাই যাব এটা কোনটো ধৰণৰ কালাৰ লাগে আপোনালোকে ইয়াতে ডিজাইন দেখিছে কিনি পাই যাব আৰু ইয়াতে কালাৰত যাব কালাৰ পাই যাব মই নৰমাল এটোকে লৈ লৈছো তাৰ পাছতে এতিয়া সব ইফেক্ট আছে ডিজাইন আছে আপোনালোকে ইফেক্টটো যাব পাৰে যদি ইফেক্ট দিব বিচাৰিছে কিনি ধুনিয়াকৈ আপোনালোকে সেটেল কৰি ল'ব পাৰে তাৰ পাছতে ক্ৰিয়েট আছে ক্ৰিয়েট ডিজাইন আছে এই ডিজাইনটো আপোনালোকে দিব পাৰে নকা ধৰণৰ যদি কিবা ডিজাইনৰ আপোনালোকৰ প্ৰয়োজন দিব পাৰে কিন্তু মই নৰমালি আপোনালোকক দেখাইছো যেটো আমাৰ অফিচিয়ালি কামত ব্যৱহাৰ কৰা হয় বা অফিচিয়ালি আমি যেটো ফটো বা যেটো ব্যাকগ্ৰাউণ্ড আমাৰ অফিচিয়াল কামত একসেপ্ট হয় তেনেকুৱাখন মই দেখাই দিছো আপোনালোকক আৰু তাৰ পাছতে চাওক ইয়াত ডাউনলোড আছে তো ইয়াতে আপোনালোকে ডাউনলোডত ক্লিক কৰি দিব এতিয়া আমাৰ ফটোখন ডাউনলোড হৈ যাব এতিয়া দেখিছে প্ৰিভিউ আছে আমি প্ৰিভিউ কৰি লম এতিয়া আমাৰ ফটো ডাউনলোড হৈ গ'ল